নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো অসমৰ এক গুৰুত্বপূৰ্ণ ষ্টাডি চেনেল গুগল ষ্টাডিলৈ। আৰু আজি গুগল ষ্টাডিত মই অমল কৃষ্ণই আপোনালোকক দশম শ্ৰেণীৰ এডভান্স মেথমেটিক্স পাঠ্যক্ৰমৰ এইটো উচ্চ গণিত পাঠ্যক্ৰমৰ বিন্যাস আৰু জোখটো আলোচনা কৰিম। আৰু এইটো হৈছে ভিডিঅ' ছেকেণ্ড ভিডিঅ'টো, বিন্যাস আৰু জোখৰ ওপৰত বনোৱা ছেকেণ্ড ভিডিঅ'টো। আৰু আগৰ ভিডিঅ'টো চাবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত চাব পাৰিব আগৰ ভিডিঅ'টো। তেন্তে বলেও আমি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। ইয়াত আহিলে গৌণিক সংকেত। গৌণিক সংকেত মানে কি, যে যদি ইয়াত দিয়া আছে যদি এন এটা স্বাভাৱিক সংখ্যা হয় তেনেহ'লে এই এই চিম্বলটোক ফেক্টৰিয়েল এন বুলি কয়। ফেক্টৰিয়েল এন বা এইটো এন, এইটোক মানে গতিকেৰে ওৱানৰ পৰা এনলৈকে স্বাভাৱিক সংখ্যাবোৰৰ গুণফলক বুজায়। অৰ্থাৎ এন ইকুৱেল টু ওৱান টু থ্ৰী ফ'ৰ এন, এইকেইটা হ'ব। বুজি পাইছে নহয় কথাটো, মানে এনলৈকে পূৰণ ফল হ'ব। ইয়াৰ মাজত মানে পূৰণ ফল, এইটো ডট মানে এইটোৱে পূৰণ ফল বুজাইছে। অৰ্থাৎ ফেক্টৰিয়েল এন বা ফেক্টৰিয়েল এন আপোনালোকে এই এইটো ইউজ কৰিব বুলি মই ৰিকমেণ্ড কৰোঁ। ইয়াৰ পৰা হ'ব ওৱান ইন্টু টু ইন্টু থ্ৰী এনেদৰে এনলৈকে হ'ব। এনৰ আগৰটো হৈছে এন মাইনাচ ওৱান। এতিয়া বুজি পাইছে নহয় কথাটো, এইটো ফেক্টৰিয়েল এন বুলি কয়। তাৰপিছত আহিলে ইয়াত কেইটামান উদাহৰণ দিয়া আছে আপোনালোকে চব, এইটো উদাহৰণকেইটা আপোনালোকে চাব পাৰিব। এইটো ওৱান ফেক্টৰিয়েল ওৱান ইকুৱেল ফেক্টৰিয়েল ওৱানেই হ'ব, ফেক্টৰিয়েল টু ইকুৱেল টু টু ইনটু ওৱান হ'ব, ফেক্টৰিয়েল থ্ৰী ইকুৱেল টু থ্ৰী ইনটু টু ইনটু ওৱান হ'ব, কাৰণ ওৱানৰ পৰা থ্ৰী লৈ আছে। এনেদৰে ফেক্টৰিয়েল ছিক্স হ'লে ওৱানৰ পৰা ছয়লৈকে পূৰণ হ'ব। তাৰপিছতো চাওক ফেক্টৰিয়েল এন, ফেক্টৰিয়েল এন মানে ইয়াত অলপ বেলেগ ধৰণে বস্তু এটা দিছে, যে এন ইনটু, এন ইনটু কি দিয়া আছে ইয়াত, যে ফেক্টৰিয়েল এন মাইনাচ ওৱান। কথাটো কি হৈছে বাৰু, যে ইয়াত আছিলে ফেক্টৰিয়েল এন আছিলে, এই ফেক্টৰিয়েল এনৰ পৰা যদি এনটো উলিয়াই নহয় তেন্তে এনৰ আগৰ সংখ্যাটো কি হ'ব, এন মাইনাচ ওৱান হ'ব। বুজি পাইছে নহয়, তাৰপিছতো হ'ল এন ইনটু এন মাইনাচ ওৱান। এই ইয়াত কথাটো বুজাই দিছোঁ, ইয়াত চাওক এন ইনটু এন মাইনাচ ওৱান ফেক্টৰিয়েল। তাৰপিছত ইয়াত তেনেকে আমি টু লৈকে উলিয়াই দিয়া হৈছে, এন মাইনাচ ওৱান এন, এন মাইনাচ ওৱান এন মাইনাচ টু, টু উলিয়াই দিলে ইয়াত থাকিব এন মাইনাচ। ইয়াত চাব এতিয়া আমাক এই বস্তুটো দিয়া আছে, যে এতিয়া আমাক কেইটামান সমাধান কৰিবলৈ দিয়া আছে, ইয়াত ওৱান টু ওৱানৰ পৰা ছিক্সলৈকে পূৰণফল দিয়া আছে। ইয়াত আমি কেনেকৈ কৰিম চাব, ইয়াত ফাৰ্ষ্ট ছিক্স ইনটু ফাইভ কৰিম, কিমান হ'ব থাৰ্টি হ'ব, ইনটু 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 কি হ'ব ফ'ৰ ইনটু থ্ৰী হ'ব, ফ'ৰ ইনটু টুৱেল্ভ হ'ব, টুৱেল্ভ ইনটু টু ইনটু ওৱান, টু ইনটু ওৱান কিমান হ'ব টু, এতিয়া থাৰ্টি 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 ইনটু টুৱেল্ভ কিমান হ'ব, থাৰ্টি ইনটু টুৱেল্ভ ইকুৱেল টু হ'ব থ্ৰী ছিক্সটি, থ্ৰী ছিক্সটি ইনটু টু ইকুৱেল কিমান হ'ব এতিয়া ছেভেন। এই কথাটো বুজি পাইছে নহয়, এই এই বস্তুটো কেনেকৈ ওলালে। তেনেকৈ আপোনালোকে এইকেইটা কৰি ইয়াৰ উত্তৰটো কিমান হয় মোক জনাব, জনাবচোন বাৰু আপোনালোকে এই কমেণ্ট বক্সত। এই ফেক্টৰিয়েল ছেভেন, ফেক্টৰিয়েল ফ'ৰ এইকেইটা জনাব, আৰু মই এইটো কেনেকৈ কৰিছে অলপ কৈ দিওঁ। দুচক এইটো এতিয়া ইয়াত যে নাইন আৰু এইটটো কেলেই উলিয়ালে চাব, ইয়াত আমি ফেক্টৰিয়েল ছেভেন আৰু ফেক্টৰিয়েল ছেভেনটো কাটি দিব পাৰিম নে, কেঞ্চেল যাব পাৰিম। চ' নাইন ইনটু এইট সহজ হৈ পৰিলে, টু ইনটু ওৱান মানে টু হ'ল ওপৰত, ওপৰত যিটো সেইটো টুৱে হৰণ কৰিলে যিটো পাম সেইটো ওলাব থাৰ্টি ছিক্স, আৰু সেইকাৰণে এইটো উল্লেখ কৰি দিয়া হ'ল। আপোনালোকে নিশ্চয় বুজি পাইছে। তাৰপিছত চাব যে যদি এনেকুৱা স্বাভাৱিক সংখ্যা তেন্তে দেখুৱাওঁ, যে ইয়াৰ পৰা প্ৰমাণ কৰিবলৈ এটা আহিছে যে ফেক্টৰিয়েল এন প্লাছ ফেক্টৰিয়েল এন প্লাছ ওৱান, এন প্লাছ টু এন। ইয়াত ইয়াত যিহেতু দিয়া আছে, মই ইয়াৰ ষ্টেপকেইটা আপোনালোকক বুজাই দিছোঁ, আপোনালোকে চাই ল'ব। ইয়াৰ ষ্টেপকেইটা মই আপোনালোকক বুজাই দিছোঁ, চাই ল'ব। ইয়াত এতিয়া চাব যে ইয়াত কি আছে, এন আছে ন, এ টু ইকুৱেল টু এইটো বুলি প্ৰমাণ কৰিব লাগে। আমি ফাৰ্ষ্ট কি ধৰিম, আমি ফাৰ্ষ্ট ধৰিছোঁ ইয়াক, ফাৰ্ষ্ট ধৰিছোঁ, ফাৰ্ষ্ট ইয়াক ধৰিলে কি হ'ব ফেক্টৰিয়েল এন, ফেক্টৰিয়েল এন প্লাছ এন প্লাছ
वन, एन प्लस वन हल इक्वल टू एन प्लस सॉरी इक्वल टू आम ना लगे इक्वल टू आम तलत कम इतना कि हम सब जो फैक्टोरियल एन टू फार्ष्ट आम एक ना क्या फैक्टोरियल एन टू ललो प्लस इतना एन प्लस वन आज फैक्टोरियल एन प्लस वन आम एन टू लग अपने एन टू बहर लग एन टू बहर लगे कि हम इतना फैक्टोरियल एन फैक्टोरियल एन हम ना सॉरी आम एन टू बहर ला ना एन प्लस वन टू बहर आनीसो पिछफाले लिख लो का लिख लो एन प्लस वन एन प्लस वन टू बहर लो इतना चाह ये तो आम कमन लो पारिम ने नारिम बार पारिम ये आम कमन ललो एन हल एटी हल वन प्लस एन प्लस वन यू हल इकुअल टू कि हल इत एन प्लस कि हल टू हल इत फैक्टोरियल एन बुझी पाले ना यू इतना ये बस्तु तो ऊलाले ना सेकेंड तो ऊलाले ना ऊलाले निश्चय यू निश्चय ऊलाले ये तो सब ऊलाले सब बुझी पाले मैं आशा करूँ अपना इतना लास्ट प्रमाणित हल बी आपल इकुअल टू इंटू फाइव इंटू फाइव डट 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 अर्थात एन लगे कैसे टू एन माइनास वन लगे कैसे तार पास प्रमाण कर लगे आम प्रमाण कर तलर इतना प्रमाण दिया इतना जनेक तर उल्टा भागे करें फार्ष्ट धरीम कि आम ट्वाइस एन धरीम ट्वाइस एन इकुअल टू किम आम ट्वाइस एन बाय आस न बस्तु तो बस्तु तो यू लाइन यू बस्तु लैस उल्टा कैसा उल्टा कर सहज हम मैं उल्टा कर दी तक तलत ट्वाइस एन बस्तु भांग अपने जटिल कर सब इतना जटिल कर चाले अलग दिगदार है तैयार कि हम सब इतना ट्वाइस एन टू भांगे आम पाँच अपने सब ट्वाइस एन टू भांगे कि पा ट्वाइस एन टू भांगे पाँच ट्वाइस एनर किहे वन लगे पा ट्वाइस एन माइनास वन इंटु ट्वाइस एन माइनास टू हल एनरे आम कल जा पारिम फोर आहिले थ्री आहिले टू आहिले वन एतिया यार हब बाय बाय कि हब यार बाय कि हब तलत कि आसिले ट्वाइस इत आम सलि नक ट्वाइस टू दि पावर टू टू दि पावर एन सॉरी टू दि पावर एन फैक्टोरियल एन इतना चाह इतना कि करम चाह इतना आम शॉर्ट स्टेप तो आग बढ़ी गई सहज सुंदर भावे चाह भल पढ़ा इतना आम पाई न टू तो कमन लगभ पारिम ये तो कथा ना तार पास ट्वाइस एन माइनास वान नहने बार तार पास कि हम टू टू कमन लम इू टू कमन लग पारिम ना टू आन माइनास टू हल आम इम्पूर्ण विपरीत तो कैसा विपरीत कर अलग सहज है तार पास ट्वाइस एन माइनास कि हल ट्वाइस एन माइनास थ्री आन माइनास थ्री तार पास आम असीम भावे पा अलग बढ़ा दी मैं अफले इतना चाह इतना
এতিয়া ইয়াৰ পৰা কি পাম, ইয়াৰ পিছত কি পাম আৰু, টু ডট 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 হ'ব ইয়াত, ফ'ৰ ফ'ৰ নহ'ব চৰি, ফ'ৰৰ পৰা আমি টুটো টু টুটো ভাঙিব পাৰিম নাই, কমন ল'ব পাৰিম নাই, অৰ্থাৎ এইটো ব্ৰেকেটত থাকিব ইনটু থ্ৰী টু ওৱান হ'ল। এতিয়া আমি কাষলৈ যাম, এতিয়া চাব এতিয়া চাওক, এতিয়া কি হ'ব ইয়াত যে তলত কি আছিলে টু টু দি পাৱাৰ এন ফেক্টৰিয়েল এন, ইয়াৰ বাহিৰে আৰু একো নহয় ইয়াত, সেয়ে ইয়াত হ'ব, আমি এইটো অলপ ইফালে লিখোঁ, এতিয়া ইকুৱেল টু, ইকুৱেল টু কি হ'ব আমাৰ, এতিয়া টুটো এতিয়া আমি কমন ল'ব পাৰিম নে নোৱাৰিম, টুটো এতিয়া আমি কমন ল'ব পাৰিম, টুটো কেনে কমন ল'ম চাব, বস্তুটো এতিয়া চাব টুটো কমন ল'লে আমাৰ কি ওলাব পাৰো আপোনালোকে চাওক, টুটো টুটো এন বাৰ কমন ল'ব পাৰিম, কিয় পাৰিম আমি চাব, মই লিখি লৈছো ফাৰ্ষ্টতে, তাৰপিছত এন ইনটু এন মাইনাছ ওৱান হ'ল, কিয় হ'ল চাই ল'ব আপোনালোকে, কিয় হ'ল কিয় হ'ল টু ইনটু এন মাইনাছ ওৱান মই কিয় দিলিব, কাৰণ ইয়াত এন এন আছিলে মানে টুটো যদি কমন লওঁ এন মাইনাছ টু হ'ব, ইয়াত এন মাইনাছ ওৱান হৈ যাব নি, ইয়াত এন মাইনাছ টু আছিলে টুটো কমন লৈ ল'লে, সৰি ইয়াত এন মাইনাছ ওৱানটো হ'ব, ইয়াত টু নহয়, ইয়াত হ'ব এন মাইনাছ ওৱান, বুজি পাইছে নহয়, তাৰপিছতো চাওক আমি পিছৰটো কৰিবলৈ চাওঁ, ইয়াত এনটো কি হ'ল, ইয়াত এন আগত টুৱাইচ এনটো আছিলে, টুৱাইচ এন আছিলে কাৰণে এন হ'ল, তাৰপিছতো চাব তাৰপিছতো কি হ'ব, আমি আৰু পিছত পিছৰকণ নকৰোঁ, ইয়াত ডাইৰেক্ট ফ'ৰৰ পৰা টু আছিলে তাৰপিছত ওৱান আছিলে মানে টু আছিলে, টুটোক আমি কমন ল'লে ওৱান হ'ব, তাৰপিছতো চাব ইয়াৰ পিছত কি হ'ব, ইয়াৰ পিছৰ পৰ্যায়টো হ'ব যে টুৱাইচ এন মাইনাছ ওৱান হ'ল, টুৱাইচ এন মাইনাছ ওৱান, তাৰপিছত হ'ব ইনটু টুৱাইচ এন মাইনাছ থ্ৰী হ'ল, এইটো হ'ল ইনটু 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 এনেকে ডট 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 বহুত হ'ব, তাৰপিছত কি হ'ব অলপ মোৰ ভয় আছে এইফালে, তাৰপিছত হ'ব থ্ৰী ওৱান, মানে যিহেতু ফ'ৰ আৰু টুটোটো আঁতৰাই দিলোঁ আমি, আঁতৰি গ'ল ফ'ৰ আৰু টুটো আমাৰ মাজত, চ' এতিয়া কি হ'ব বাৰু, এতিয়া তলত হ'ব টু টু দি পাৱাৰ এন ফেক্টৰিয়েল এন ইকুৱেল টু ইকুৱেল টু হ'ব, এতিয়া আমাৰ বেছি ঠিক নাই, এতিয়া আহিব টু টু দি পাৱাৰ এন আছে, টু দি পাৱাৰ এন আছে, এই এইটো এইটো কাট খাই যাব নাই, টু দি পাৱাৰ মাৰিব এতিয়া আমাৰ এই বস্তুটো আৰু টু দি পাৱাৰ এনটো কাট খাই যাব, এতিয়া ওৱানৰ পৰা এনলৈকে আছে সেইটো ফেক্টৰিয়েল এন হ'ব নাই, চ' এইটোৱে আৰু এই বস্তুটোৱে কাট খাই যাব, ফেক্টৰিয়েল এনটো মই আৰু আৰু এক হাফ কৰা নাই, তাৰপিছত তাৰপিছত থাকিলে কি টুৱাইচ এন মাইনাছ ওৱান, টুৱাইচ এন আহিলে এইটো আহিলে, চ' এতিয়া আমি কি কৰিম যে এতিয়া আমি এই বস্তুটো লিখি দিম, এতিয়া টুৱাইচ এন মাইনাছ ওৱান ইনটু টুৱাইচ এন মাইনাছ থ্ৰী আহিব, তাৰপিছত আহিব থ্ৰী ওৱান, আগত ফাইভটো আহিব, ফাইভটো কাৰণ কিয় কাৰণে আহিব, এই বস্তুটো যিহেতু হেৰি হয়
উযুগ্ম হয় সেইকাৰণে খাদ্য হৈ গ'ল ইকুৱেল টু এইটো আপোনালোকে সপক্ষ হয়নে নহয় চাওক এইটো হ'ব আমি যিহেতু সপক্ষ লৈছিলোঁ এইটো হ'ব বাওঁপক্ষ বাওঁপক্ষ হ'ব এইটো হ'ব বাওঁপক্ষ এতিয়া বুজি পালে নহয় আপোনালোকে তাৰপিছৰ পৰ্যায়টো চাওক তাৰপিছত আমাৰ কি আছে তাৰপিছত আমি এইটো অলপ পঢ়ি চাম যে গণনাৰ মৌলিক সূত্ৰটো আছে গণনাৰ মৌলিক সূত্ৰটো কি আপোনালোকে হ'ব যে গণনাৰ মৌলিক সূত্ৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ কাউণ্টিং এই বস্তুটো কি চাব যে ধৰা হওক আমাৰ হাতত তিনিটা ভিন্ন ৰঙী বলৰ বল এ বি চি আছে আৰু দুখন বেলেগ বেলেগ ৰঙৰ বেট এক্স ৱাই আছে খেলিবৰ সময়ত এখন বেট আৰু এখন বল চুজ কৰিব লগা হ'ল এতিয়া প্ৰশ্ন হ'ল যে কিমান ধৰণে ইয়াক আমি বল আৰু এখন বেট বাছনি কৰিব পাৰিম এতিয়া ধৰা হ'ল বল আৰু বেট বাছনি কৰা হ'ব এতিয়া তিনিটা বলৰ পৰা যিকোনো তিনিটা বলৰ পৰা যিকোনো এটা বল তিনি ধৰণে বাচিব পাৰিনে মানে তিনিটা এই তিনিটা বল আছে আমি তিনি ধৰণে বাচিব পাৰিম নাই এক দুই তিনি সেই তিনি ধৰণে আমি বাচিব পাৰিম বুজি পাইছে না তাৰপিছতো আহিলে যে এতিয়া তিনি বল বাছনি কৰাৰ পাছত দুখন বেটৰ যিকোনো এখন দুই ধৰণে বাছনি কৰিব পাৰি এই দুখন বেট আছে এই দুখন বেটৰ যিকোনো এখন এইখনেই এইখনেই কিমান ধৰণে বাচিব দুখন দুই ধৰণে পাৰিলোঁ আমি এইটো এক ধৰণ আৰু এইটো দুই ধৰণ তেনেকে মানে বল বাছনি কৰাৰ পিছত পৰ্যায়টো এনেইটো আমি এখনেই বাছনি কৰিম বল বাছনি কৰাৰ পিছৰ পৰ্যায়টো এ লগত এক্স হ'ব আৰু এ লগত ৱাই হ'ব সেই কথাটো কৈছে মানে এতিয়া কি হ'ব কথাটো চ' ইয়াত আপোনালোকে এ টো কৰিব পাৰিব আৰু এ এ ৱাই ল'ব লাগিব বি এক্স ল'ব পাৰিব বি ৱাই ল'ব পাৰিব চি এক্স ল'ব পাৰিব চি ৱাই ল'ব পাৰিব বুজি পাইছে নহয় এতিয়া আমি এই এনেকৈ লৈ পেলাই আমি কিমান ধৰণে বাছনি কৰিব পাৰিম ছয় ধৰণে বাছনি কৰিব পাৰিম আৰু ইয়াৰ বাবে এটা সূত্ৰ আছে ছয় ধৰণে সেইটো হৈছে গণনাৰ মৌলিক সূত্ৰ এই গণনাৰ মৌলিক সূত্ৰটো আমি এতিয়া পঢ়িম চাওক ইয়াত যে যদি কোনো এটা কাম কাৰ্য এম প্ৰকাৰে সম্পাদন হয় অৰ্থাৎ এই এম প্ৰকাৰে সম্পাদন হয় তেন্তে আৰু যদি আৰু এই এম এমৰ এমৰ সমান্তৰালকৈ এমৰ সমান্তৰালকৈ যদি কোনো এটা কাৰ্য এমৰ সমান্তৰালকৈ যদি কোনো এটা কাৰ্য এন প্ৰকাৰে সম্পাদন হয় এই এন প্ৰকাৰে সম্পাদন হয় তেন্তে ইয়াৰ মুঠটো কিমান হ'ব এম ইনটু এন বুজি পাইছে নহয় তাৰপিছত এইটো বুজি পালে নহয় তেন্তে দুয়োটাই কাৰ্যক একেলগে মুঠতে এম ইনটু এন বুলি কোৱা হয় তাৰপিছত যদি এম ইনটু এন প্ৰকাৰৰ ল অনুৰূপভাৱে পি প্ৰকাৰে এটা কাৰ্য সম্পাদন হয় মানে অনুৰূপভাৱে পি এটা নতুন কাৰ্য সম্পাদন হয় তেন্তে এই গোটেইটোক কি বুলি কওঁ আমি এম ইনটু এন ইনটু পি বুলি আমি ক'ম বুজি পাইছে নহয় তাৰপিছত ইয়াৰ পিছতো চাওঁ আমি ইয়াৰ পিছতো দিয়া আছে যে আৰ আই চি ই শব্দ অক্ষৰবোৰত বোৰে এবাৰত চাৰিটাকৈ লৈ পুনৰাবৃত্তি নোহোৱাকৈ কিমান শব্দ গঠন কৰিব পাৰি এতিয়া আৰ আই চি চাৰিটা শব্দ চাৰিটা অক্ষৰ আপোনালোকে দেখিছে এই চাৰিটা অক্ষৰ আমি প্ৰথমতে প্ৰথম চাৰিটা খালী স্থানত যিমানখিনি লৈ পেলাই যিমানখিনি শব্দ গঠন কৰিব পাৰোঁ সেয়াই হ'ব আমাৰ বাছনিৰ সংখ্যা কিমান ধৰণে আমি গঠন কৰিব পৰা সংখ্যা প্ৰথমটোত আমি চাৰি ধৰণে পাৰিম কিয় পাৰিম আপোনালোকে পাৰিবনে ক'ব যে প্ৰথমটোত আৰটো ধৰিছিলোঁ বা আইটো ধৰি ল'লোঁ ফাৰ্ষ্ট আইটো ধৰি ল'লোঁ বা আৰটোকে ধৰি ল'লোঁ আৰটো হ'ব ফাৰ্ষ্টটোত আইটো হ'ব চিটো হ'ব ইটো হ'ব গোটেইকেইটা হ'ব কিন্তু ইয়াৰ পিছৰটোত গোটেইকেইটাৰ ভিতৰত এটা নহয় আমি যেনিবা ধৰিছোঁ আৰটো ইয়াত ল'লোঁ আইটো আই এই তিনিটাৰ ভিতৰত কোনোবা এটা ইয়াত আহিব হয়নে তাৰপিছত থাকিল এই দুটা এইটো ইয়াত ল'লোঁ তাৰপিছত হ'ল এইটো ইয়াত হ'ল এই দুটা ইয়াত আহিলে ইয়াত আমি চুক কৰিব পাৰিম তাৰপিছত ইটো ইটো ইয়াত আহিব এক ধৰণে মানে তেনেদৰে আহিব বস্তুখিনি আই ল'লে তেনেদৰে আহিব সেইবোৰ কৈ আমি হিচাপ কৰি থাকোঁতে বহুত দেৰি লাগিব ডাঙৰ কেতিয়াবা দিব পাৰে সেইকাৰণে আমাৰ এটা ইয়াৰ পৰা আমি ফেক্টৰিয়েল
ফোরটো যেতিয়া উলিয়াই দিম তেতিয়া 24 হ'ব আৰু ইয়াৰেই উত্তৰটো হ'ব 24, বুজি পালে নহয়? তাৰপিছত কথা এটা আছে যে 6.1 এক্সাৰচাইজটো, ইয়াৰ পিছত যিটো 6.1 এক্সাৰচাইজ আছে সেইটো পিছৰ ক্লাছত আমি ডিছকাছ কৰিম। আৰু এটা হ'ল যে আপোনালোকে এতিয়া ওপৰত যিখিনি নোট পালে সেই নোটখিনি আপোনালোকে মোৰ ৱেবছাইটত গৈ www.goalstudy.com blogspot.com এই ৱেবছাইটটোত আপোনালোকে ডাউনলোড কৰিব পাৰিব। এইটোৰ পৰা লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব। তাৰপিছত এতিয়া হ'ল আৰু আৰু নতুন নতুন ভিডিঅ'ৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, গুগল ষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদি আৰু কোনোবা অন্য কিবা সহায় কৰিব লাগে তেন্তে মোৰ ইনষ্টাগ্ৰামত পাই যাব। মোৰ ইনষ্টাগ্ৰামৰ নামটো আছে কৃষ্ণ অমৰ সিং। তেন্তে আজিলৈ ইমানেই, থেংক ইউ, বাই বাই।